হেল্ল' এভৰিৱান কি খবৰ বাৰু সকলোৰে আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু কুশলে আছে মই ৰঞ্জনা আন এটা নতুন ভিডিঅ'ৰ মাজলৈ সকলোকে পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত মন্তব্য জনাবচোন কেনেকুৱা পালে আপোনালোকে আৰু মই আজিৰ ভিডিঅ'টো দুপৰীয়া ভাতকেইটা বনোৱাৰ পৰাই আৰম্ভ কৰিছোঁ আৰু এফালে বনাই আছোঁ এইখিনি মই এইফালে দাইলখিনি দুভাগ কৰি লৈছোঁ মানে ৰাতিৰ কাৰণে এটা ভাগ থৈ দিছোঁ আৰু মাজে মাজে এনেকৈ কেতিয়াবা একে বনাই পেলাই ৰাতিৰ কাৰণেও থৈ দিয়া হয় কিছুমানে যিহেতু ফ্ৰিজ আছেই আৰু অকণমান গৰম যিহে পৰিছে পাকঘৰটোতো ৰান্ধো সিমান সোমাই থাকিবলৈ মন নাযায় অকণমান আৰু চমু চপাই থওঁ এনেকৈ কেতিয়াবা কেতিয়াবা এইফালে মোৰ হ'ল এইখিনি ডিটক্স ৱাটাৰ আৰু এনেকৈ থ'লে যে বটল এটাত ভৰাই থ'লে কিমান পানী খোৱা হ'ল সেইটো আন্তাজ এটা হয় মই অকণমান ভালেই পাওঁ সেই গতিকে এনেকৈ ভৰাই মেলি থৈ দিওঁ যিহেতু গৰম দিন পানীটো খাবই লাগে আৰু আজিৰ মোৰ ভিডিঅ'টোৰ মাজৰ মেইন ৰেচিপি আকৰ্ষণ বুলি কৈ আকৰ্ষণ বুলিয়ে কৈছোঁ আৰু বহুত দিনৰ পাছত মই মুড়ি ঘণ্ট বনাবলৈ লৈছিলোঁ সেই গতিকে ভাবিলোঁ এই ৰেচিপিটো আপোনালোকৰ সৈতে সুন্দৰকৈ ভাগ বতৰা কৰি লওঁ এইফালে নিমখ হালধি অকণমান সানি মাছ কেইপিচ সানি লৈছোঁ আৰু মাছ কেইপিচ তাৰপাছতে এতিয়া কেৰাহী পাতি দিলোঁ কেৰাহী পাতি তেল দিলোঁ মিঠাতেল তেলখিনি গৰম হৈ গ'ল ধুনীয়াকৈ তাৰপাছতে প্ৰথমে সেই মাছ দুপিচ আছিলে সেই দুপিচ মাছ আগতে ভাজি পেলাই থৈ লওঁ বোলো তাৰপাছতে মা মূৰকেইটা মাছৰ মূৰকেইটা ফ্ৰাই কৰিম আৰু আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় আপোনালোকে জনাবচোন যদি আপোনালোকে নতুনকৈ আহিছে মোৰ মোৰ ভিডিঅ'টোৰ মাজলৈ তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অল অপশ্যনটো ক্লিক কৰি থৈ যাব তেতিয়াহে মই এতিয়া ভিডিঅ'ৰ নটিফিকেশ্যন লগে লগে পাব আৰু আপোনালোকে চাব পাৰিব আৰু তাৰপাছত মোৰ পে যদি আপোনালোকে ভিডিঅ'টো পেজত চাই আছে তেতিয়াহ'লে প্লিজ প্লেজ পেজটোও ফ'ল' কৰি থৈ যাব বুলি আশা কৰিলোঁ দেই এইফালে মোৰ মাছ ভাজি হৈ গ'ল তাৰপাছত মাছৰ মূৰকেইটাও এনেকৈ ৰঙচুৱা হোৱাকৈ এলিটু শিলিটোকে ফ্ৰাই কৰি ল'লোঁ আৰু এয়া আৰু কৰি গৈ আছোঁ দেখাই যাম ভিডিঅ'টো ভালকৈ মোক ডিটেইলছতে দেখাইছোঁ ব্লগৰ মাজত হয় যদিও সেয়েহে হৈ গ'ল আৰু মাছৰ মূৰটো ভাজি হৈ গ'ল তাৰপিছতে দুটা অলপ ডাঙৰ চাইজৰে পিঁয়াজ আছিলে সেই দুটা মই এনেকৈ ফ্ৰাই কৰি লৈছোঁ চপাৰ দি তাৰ আৰু পিঁয়াজৰ লগতে জলকীয়াও দিছিলোঁ চাৰি পাঁচটামান সেইখিনি এনেকৈ ভাজি লৈছোঁ বহুত বেছি দেৰিলৈকে ভাজি নাথাকোঁ মাত্ৰ পিঁয়াজৰ যোনটো কালাৰটো চেঞ্জ হ'ব অলপ পিংকিছ টাইপৰ সেই তেতিয়ালৈকে সেইখিনি ভাজি লৈছোঁ আপোনালোকেতো দেখি গম পাইছেই চাগৈ আৰু এতিয়া অকণমান দুই মিনিটমান ভাজি লোৱাৰ পাছত আদা নহৰু থেতেলিয়াই লোৱা আদা নহৰুখিনি দিলোঁ আদিল আদা নহৰু একদম পেষ্ট কৰি দিয়া নাই মই থেতেলিয়াই লৈহে দিছোঁ আৰু সেইখিনিও দুই মিনিটমান সময় ভাজি ল'লোঁ তাৰপিছতে দি দিলোঁ বিলাহী বিলাহীখিনিও ধুনীয়াকৈ এতিয়া মিক্স কৰি দিম এতিয়া মই মই অকণমান ঢাকোনখন মাৰি দিম ঢাকনখন নামাৰিলেও হয় কিন্তু মই আকৌ বিলাহী দিলে এনেকৈ অলপ বিলাহীখিনি সোনকালে সোনকালে গলি যোৱা যেন পাওঁ সেইকাৰণে ঢাকনিখন মাৰি দিওঁ আৰু অকণমান গেছটো ৰাহি হৈ যায় আৰু গেছৰ ফ্লেমটো ল' কৰি দিছিলোঁ দেখিছেনে আৰু এইখিনি হৈ গ'ল এতিয়া এতিয়া মই মছলা ইয়াতখিনি ইয়াত এড কৰি দিছোঁ মছলা মানে কি হালধিটো দিবই লাগিব হালধি নিমখ আৰু এইফালে জিৰা আৰু ধনিয়াৰ গুড়ি জিৰা আৰু ধনিয়াৰ গুড়ি চা চা চামুচেৰে আধা চামুচ আধা চামুচ কৰি দিছোঁ বছ সিমানেই মছলা এড কৰি মাৰোঁ বেছি মছলা নিদিওঁ অকণমান লগে লগে পানীও দি দিলোঁ যিহেতু যদিহে মানে শুকাই আছে নহয় মছলাখিনি যদি জ্বলি যায় আকৌ টেষ্টটো বেয়া হৈ যাব এতিয়া মই আগতে তিয়াই থোৱা মই এইখিনি প্ৰায় এঘণ্টামান আগতেই তিয়াই থৈছিলোঁ চাউলখিনি জহা চাউলখিনি একমুঠি লৈ পেলাই জহা চাউল তিয়াই থৈছিলোঁ সেইখিনি ধুনীয়াকৈ কোমলি গ'ল সেইখিনি মই ইয়াতে এড কৰি দিছোঁ অকণমান পানীও দি দিছোঁ যে চাউলখিনি সম্পূৰ্ণকৈ ধুনীয়াকৈ সিজি উঠিব লাগিব নহয় তেতিয়াহে টেষ্টটো ধুনীয় ভালকৈ ওলাব সেই গতিকে আৰু এই ৰেচিপিটো আপোনালোকে জহা চাউল যদি চাউলেৰে বনাওঁ বুলি ভাবে তেতিয়া জহা চাউল এড কৰিব পৰাপক্ষত তেতিয়া সোৱাদটো খুব ধুনীয়া হয় একদম মানে জহা চাউলৰ এটা নিজস্ব সোৱাদ থাকে নহয় গতিকে আৰু ভাল লাগে খাবলৈ আৰু এইখিনি চাউলখিনি ধুনীয়াকৈ সিজি গ'ল তাৰপাছতে সেই মাছৰ মুৰ্গিটা যে ভাজি থৈছিলোঁ সেইখিনি মই আগতীয়াকৈ ভাঙি ভাঙি ল'লোঁ ভাঙি লোৱাৰ পিছত সেইখিনি ইয়াতে এড কৰি দিছোঁ এড কৰি দি ধুনীয়াকৈ সুন্দৰকৈ এইখিনি মিলাই ল'ম মিলাই লোৱাৰ পাছত ঢাকনখন মাৰি যদি প্ৰয়োজন অনুভৱ কৰে তেতিয়াহ'লে অকণমান পানী দি দিব আৰু মই ইমানখিনিয়ে দিছোঁ ময়ো অকণমান পানী দিছিলোঁ আধা কাপমান এতিয়া ঢাকনখন মাৰি দিছোঁ আৰু মিডিয়াম ফ্লেমত দি পেলাই আৰু তিনি চাৰি মিনিট থোৱাৰ পিছতে আমাৰ এইখন মুড়িখনটো ৰেডি হৈ যাব খাবলৈ সঁচাকৈ কৈছোঁ বিৰাট টেষ্টি হৈছে হৈছিল মই অকণমান গ্ৰে ইমানটো জোখতে থৈছোঁ গ্ৰেভি আপোনালোকে অকণমান ডাঠ কৰিলেও কৰিব পাৰে কিন্তু ইয়াতকৈ পাতল কৰিলে ভাল নালাগিব যেন মোৰ নেলাগিব নেকি খাবলৈ গতিকে ইমানতে থ'ব আৰু যদি যদি হয় বোলে মই আচলতে ভাতৰ লগত সানি সানি খাম বুলিহে এনেকৈ থৈছোঁ এই যে আমাৰ দেখিছে ধুনীয়া বেলকণীটো যেতিয়া আমি আহিছিলোঁ প্ৰথম ইয়াত এইটো ঘৰলৈ এখন দুবছৰ হ'ব আৰু তেতিয়া তেতিয়া আহিছিলোঁ ভাবিছিলোঁ বেলকনীটোত বহিম বহি একদম মানে অকণমান আৰু উপভোগ কৰিম জীৱনত নিজৰ বুলিতো কেতিয়াও এনেকুৱা ঘৰ এটা মহল এটা বনোৱা নহয় আৰু সেই গতিকে আৰু এইটো ঘৰতে মানে এনেকৈ বেলকনিত বহিম আমি দুয়োজনেই বেছিকৈ বিশেষকৈ আলোচনা কৰিছিলোঁ বেলকনিত বহিম আবেলি গ'লি কেতিয়াবা অকণ সময় মিলাই তাৰপাছত আৰু চাহ তাহ অকণমান খাম মানে মজাটো ল'ম আৰু মানে বেলকনিত বহিলেনো কেনেকুৱা লাগে তাৰপাছত আচল সত্যটো ইয়াত থকাৰ পিছতহে ওলালে ঠাণ্ডা দিনত মানে ইয়াত এইটো যে পাহাৰৰ অকণমান ওখত ওপৰত হয় ন ইয়াত যিমান ঠাণ্ডা ইয়াত বেছি ঠাণ্ডা মানে বেলগনীৰ ওপৰত তাৰফালে এইফালে আকৌ চাৰিওফালে গৰম গছনি সেইবোৰতো আছেই পূৰা ইমানেই ঠাণ্ডা আমি মানে ঠাণ্ডা দিনত তললৈ যেতিয়া যাওঁ নহয় তলত যেতিয়া যাওঁ ওপৰলৈ নাহো এবাৰেই যি ওপৰলৈ আহোঁ শুবলৈ আৰু নাহোঁ আকৌ গৰম দিনত মানে বেলেগ মানুহে কয় বা আমিও ভাবিছিলোঁ অঁ তোমালোকৰ তাত হেৰি গৰমত ভাল হ'ব দেই বতাহ চতাহ মাৰি থাকিব গৰমত বাপে ভাবিব লাগিব মানে মই সঁচাকৈ কৈছোঁ দেই বঢ়াই পোৱা নাই মানে বিশ্বাস নহ'ব মানে আমিও বিশ্বাস নকৰিছিলোঁ এতিয়া নিজে পাই পেলাই ৰিয়েলিটিটো যেতিয়া পালোঁ তেতিয়াহে আ এতিয়া ইয়াত ওপৰত দুটা আছে কিন্তু আমি বেছিভাগ সময় মানে বেছিভাগ সময় আমি তলতে থাকোঁ এতিয়া মই ইয়াত অকণমান বোলো বহোঁ আজি বতৰটো ঠাণ্ডা যি নহওক বেবি হওক জুই নহওক অকণমান বহোঁচোন বোলো বতৰটো ঠাণ্ডা কৰিছে মহৰ উপদ্ৰৱটো আছেই তাৰপিছতে এইফালে কণী বাকলি বাল্টি এটাতে এনেকৈ ধোঁৱা দি পেলাই বহিবলৈ লৈছিলোঁ ক'ত কণী বাকলি পাতাই দিয়া নাই সেইকাৰণে বোলো নাই নহ'ব ভিতলে যাওঁ এইফালেও মই ধূপ চুপ চব সৰঞ্জাম যোগান ৰেডি কৰি লৈছোঁ এইফালে দুগুৰ বহি আছোঁ যে দুগুৰ গাত একেবাৰে দহটামান মহ সি ইফালে নেগুৰ মাৰিছে সিফালে নেগুৰ মাৰিছে গোটেইটো মানে তত নাই পোৱা অৱস্থা হৈছিল আৰু সেয়াই মানে এইয়া যাতনা দূৰ পৰ্বৰ শুৱনি ওচৰলৈ আহি লোৱাৰ পিছতে গম পোৱা যায় সেই তেনেকুৱা হৈছে তাৰপাছত বহুত দিনৰ মূৰত আজি পুডিং বনাবলৈ লৈছিলোঁ তাকো আকৌ কাষ্টাৰ্ড পুডিং কাষ্টাৰ্ড মই কেতিয়াও বনোৱা নাই এই ফাৰ্ষ্ট এটেম্প সকলোখিনি ঠিকেই আছিল কিন্তু ছেভটোৱেহে ফ্লপ মাৰি মোক লাজ পোৱাই দিলে নহয় গতিকে আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিব নোৱাৰিলোঁ আচলতে ঠেলা হেঁচা মাৰি পেলাই ইটো সিটো কৰি পেলাই আপোনালোকে শ্বেয়াৰ কৰিব পাৰিলোহেঁতেন বৰ ধুনীয়া এটা ধুনীয়া হৈ ৰেচিপি এটা বুলি পেলাই কিন্তু মই সেইবোৰ মিছাৰ আশ্ৰয় ল'বলৈ মন নাযায় গতিকে মই ৰেচিপিটো শ্বেয়াৰ নকৰিলোঁ টেষ্টটোতো ধুনীয়াই হৈছিল খালী মানে লাষ্টত একদম বেয়া হৈ থাকিলে নহয় সেই গতিকে মোৰ দিবলৈ মন নগ'ল তথাপিও এনেকৈ ব্লগৰ মাজতে এনেকৈ আপোনালোকক দেখা দেখাই দিলোঁ চাওকচোন এয়া আৰু এনেকৈনো আৰু কেনেকৈ দেখাম ঠেলা আছে মাৰি ভাল নালাগে নহয় এইডোখৰে যদি মই কাটি মেলি ঠিক ঠাক কৰি মাছডোখৰ কিমান ধুনীয়া হৈছে চাওকচোন মা খালি মানে ছাইডখিনি অকণমান তাক কিবা এটা হয়তো খেলি মেলিলে খেলি মেলি এটা হ'ল নেক্সট টাইম আকৌ চেষ্টা কৰিলে নিজৰ নিশ্চয় পাৰফেক্ট হ'ব আৰু যেতিয়া পাৰফেক্ট হ'ব তেতিয়াহে মই আপোনালোকক দেখাম গতিকে আজিৰ কাৰণে ইমানেই আৰু দেই লগ পাম আন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি মাতি থাকক তাৰে আশাৰে এইফালে দেখিছে নাই বাইদেৱে আজিকালি কিমান ইঙতি ভিঙতি এক্টিং মানে শেষ নাই মানে এক্টিং আৰু এয়া মোক এটা খুৱাইছে নিজে এটা খাইছে